Hi guys, punor apu ebar sagotom janaisu mori YouTube channel loi. Eya aji ahi komargaot uposthit hoisu iyate puja mandap Bishwakarmar puja utsapon kora hoise tate apnalok kisuman kotha share koribo bisaru. Eya moi mandapot humaisu pobekdar. Eya Puja mandapot saki jolaise arna korise Baba Bishwakarma puja choli ase dup duna holita jolai pine teoluke aradhana kori ase aru usote eya pujari ase teolukok apnaloke dekhoisu hoy eya bohutu goinomaino byakti ate uposthit ase teolukok apnalokok moi share kori disu sabo committee manu teoluk committee manu আৰু মই আপোনালোকক জনায় ভাল পাম যে যেনে পূজা কিবাটো কোনে পানিছে কমিটি কোনে পাচ্ছে আমাৰ ইয়াতে উপস্থিত পূজাৰ কমিটিৰ মানুহ আছে তেওঁলোকক মই কৈছো দাদা ইয়াতে পূজা কমিটি কোন হয় নমস্কাৰ সকলোকে বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জনাম আৰু আমাৰ ইয়া কমাৰগাঁও যুৱবৃন্দৰ প্ৰতি 13 বছৰ ধৰি আমি এই কাৰ্য কৰি আহিছোঁ আৰু আগলৈ কৰি যাম আমাৰ আপোনাৰ প্ৰথম পূজা ভাগ হৈ গ'ল আৰু দ্বিতীয়তে আমাৰ নেগাৰ নাম লোৱা হ'ল আৰু ইয়াৰ পাছতে আপোনাৰ খোৱা বোৱাৰ ব্যৱস্থা কৰা হৈছে ইয়াত আৰু আগলৈকে যাতে এনেকৈ কৰি যাবলৈ আমাৰ কৰি যাম ইয়াত হয় ধন্যবাদ ধন্যবাদ এয়া হয় খুৰে আপোনালোকে সেৱা ল'লে হয় পূজা হৈ গ'ল হয় হয় বহুত ভাল লাগিছে হয় এই পূজা ভাগ যে ইমান ধুনীয়াকৈ সুন্দৰকৈ হৈ গৈছে দিনটো এনেধৰণে যাতে এই ৰাতিলৈও যাতে এই কৰ্মটো এনেধৰণে মানুহ কমিটিৰ মানুহখিনি যাতে ভালে কুশলে ৰাতি পুৱালে দেখা পালে ভাল পাম হয় আমিও এয়া ভগৱান বিশ্বকৰ্মাৰ ওচৰত এয়া কামনা আৰু প্ৰাৰ্থনা কৰিছোঁ কমিটিৰ লগতে ওচৰ চুবুৰীয়া যিসকলে ইয়াত জড়িত হৈ আছে তেওঁলোকৰ সুখ সমিতিৰ শান্তি হৈ পিনি মনৰ কথাবিলাক সিদ্ধি কৰি ভগৱানে যেন জয় জয় মই মই করে তার আশারে জয় বিশ্বকর্মা কি জয় জয় বিশ্বকর্মা কি জয় জয় বিশ্বকর্মা কি জয় ধন্যবাদ